মহারাজ মহারাজ ও কালকেতু, হয় মহারাজ। আজি অতি আনন্দৰ দিন। হয় মহারাজ, স্নেহৰ অতি আনন্দৰ দিন। স্নেহৰ ভগ্নী দৈৱকী শুভ পৰিণয় শেষ হৈছে অতি মাংগলিক ভাৱে। হয় মহারাজ। আজি মই অতিকে সুখী। বহুদেৱৰ দৰে এজন গুণী জ্ঞানী পাত্ৰৰ হাতত মোৰ ভগ্নীক অৰ্পণ কৰিবলৈ পাই আজি মই অতিকে সন্তোষিত। হয় মহারাজ, দৈৱকীৰ বাবে বহুদেৱ এজন উপযুক্ত বৰ। আজি সেই হেতু ময়ো লভিছো অতি আনন্দ। কিন্তু কালকেতু মহারাজ, একেটি কথাই মোক বাৰে বাৰে বিচলিত কৰিছে অন্তৰ। মহারাজ, আজিহে বুজিব পাৰিছো কন্যাদান কিমান কঠিন। পিতৃ মাতৃয়ে বাৰু নিজ কন্যা সন্তানক এজন অচিনাকি লোকৰ হাতত কোন সতে অৰ্পণ কৰে কালকেতু? মহারাজ, এয়া হৈছে জগতৰ চিৰন্তন নীতি। পুত্ৰ হলে পৰ কন্যাই গৃহ শোভা কৰে আৰু কন্যা হলে গতি কৰে পৰ গৃহলৈ। সঁচা সঁচা কালকেতু, কিন্তু বুজনি নামানে মনে। মহারাজ, দৈৱকী ভগ্নী মোৰ অতি আদৰৰ। পঠিয়াই তাইক দূৰ দূৰলৈ কিবা দৰে থাকিম কালকেতু এই শূন্য কাৰেগত। মহারাজ, গুণী জ্ঞানী বিবেকী আপুনি। আপুনি যদি হয় শোকাতুৰ, কোনে বাৰু দিব দৈৱকীক সান্তনা? সঁচা সঁচা কালকেতু মহারাজ, কিন্তু বুজিও নুবুজে আজি এই অবুধ পৰাণে। মহারাজ, দৈৱকী যে প্ৰাণ মোৰ নয়নৰ মণি। দৈৱকী যে মোৰ অতুল সম্পত্তি। আজি সেই দৈৱকীক বিদায় দি সুস্থ জ্ঞানে কিবা দৰে থাকিম কালকেতু এই ধৰাত জীয়াই। মহারাজ, দুৰ্বল নহব আপুনি। পাহৰি নাযাব সেই অতীতৰ কথা। সেয়া শুনা কালকেতু। মহারাজ, ভিতৰত মাংগলিক কুৰুলি ধ্বনি হৈছে সঘনে। হয় মহারাজ। এই হল বসুদেৱ দৈৱকীৰ বিবাহৰ সকলো কাৰ্য। যোৱা কালকেতু সিংহ দ্বাৰত সুসজ্জিত কৰি ৰাখা মোৰ সুবৰ্ণ ৰথ আজি মই নিজেই ৰথৰ বাগজৰি ধৰি হৈ ৰথৰ সাৰথি মহা উল্লাসেৰে লৈ যাম দুয়োকে যদুপুৰীলৈ। ভাল মহারাজ। যিজনী দৈৱকীক অত দিনে ৰাখিছিলো মোৰ বুকুত সুমুৱাই, আজি সেই দৈৱকীক শূন্য কৰি কংসৰ কঠুৱা হৃদয়
শূন্য কৰি মথুৰাৰ ৰাজ কাৰেং বিদায় দিব লাগিব এক অসীম গৃহলৈ। দৈবকী দাদা দৈবকী দাদা ক্ষমা কৰা ভগ্নীক তোমাৰ অতি অভাগিনী মই নুবুজিলো ভাতৃপূজাৰ প্ৰকৃত স্বৰূপ দাদা। কিয় কিয় বাৰু মোক অপৰাধী কৰিব খুজিছ? শৈশৱৰ পৰা যি অকপট স্নেহ বান্ধোনেৰে বান্ধি ৰাখিছিলি এই অভগা দাদাৰক, তাক মই কেতিয়াও পাহৰিব নোৱাৰো দৈবকী। কৰ্তব্যৰ তাৰণাত পৰি কেতিয়াবা যদি মই কৰিছিলো ৰূঢ় ব্যৱহাৰ, নাই দাদা, আজি বিদায়ৰ শুভ ক্ষণত তই সকলোবোৰ যাবি পাহৰিয়াই। দাদা মই চিৰদিনী তোমাৰ কাষত নাপাহৰো জীৱনত তোমাৰ এই অকৃত্ৰিম স্নেহ দাদা। মহামিত্ৰ বহুদেৱ মহাৰাজ, আজি এই শুভ দিনৰ শুভ ক্ষণত দৈবকী মোৰ এই আজৰি ভনীটিক তোমাৰ হাতত মই কৰিলো অৰ্পণ। সৰলা অজনা তাই অবুধ বালিকা, পদে পদে হ'ব পাৰে শত দুখ শত অপৰাধ। ক্ষমাই ভূষণ জানি অৰ্ধাংগিনী মানি তাইৰ শত দুখ শত অপৰাধ তুমি কৰিবা মাৰ্জনা। কিন্তু চাবা বহুদেৱ, মহাৰাজ,
তোমাৰ অপত্য স্নেহৰ বান্ধোনৰ পৰা মোৰ এই আজলি ভনীতি যেন কোনো কাল নহয় বঞ্চিতা। মহাৰাজ, আদেশৰ মই নকৰো লংঘন। আদেশ নহয় মিত্ৰ, এই মাথো মোৰ অনুৰোধে তোমাৰ প্ৰতি। দৈৱকী, দাদা শুন ভালদৰে। কোৱা দাদা। পতি ব্ৰহ্মা, পতি বিষ্ণু, পতি ত্ৰিনয়ন, পতিয়েই তিৰোতাৰ আচলৰ ধন। দেৱতাৰ দৰে জ্ঞান কৰিবি সদায়, পালিবি আদেশ সদায়। স্নেহ প্ৰীতি সম্ভাষণ শ্ৰদ্ধা ভক্তি সকলোকে তই জনাবি বিশেষ। দাদা, তোমাৰ আদেশ মই পালিম সততে। অতি ভাগ্যৱতী মই, তোমাৰ দৰে জ্যেষ্ঠ ভাতৃ এই জগতত কেইজনে পায়। দিয়া দাদা, দিয়া আশীৰ্বাদ এই বিদায়ৰ বেলা। তজু উপদেশ যেন সাৰোগত কৰি আগবাঢ়ি যাব পাৰো জীৱন পথত। আশীৰ্বাদ কি দিব আজি অভগা দাদাৰে। পঠিয়াই তোক দূৰ দূৰলৈ, কিবা দৰে থাকিম মই এই শূন্য গৃহত। দাদা, ভাগি যায় হিয়াময়, নামানে বুজনি একোকে, নোৱাৰো সহিব মই। তথাপিতো মই হিয়া ওজাৰি দিছো আশীৰ্বাদ। দুয়োৰে যুগ্ম জীৱন হৰ গৌৰী সম হৌক বসতি। सर्वमंगल मंगल्ये शिवे सर्वथ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते। উঠা মিত্ৰ, উঠ দৈৱকী, বিদায়ৰ শুভক্ষণ চাপিছে ওচৰ। সৌ আছা সিংহদ্বাৰত সুসজ্জিত হৈ আছে মোৰ সুবৰ্ণ ৰথ। আজি মই নিজেই ৰথৰ বাগ জৰি ধৰি দাদা, হৈ ৰথৰ সাৰথি মহা উল্লাসেৰে লৈ যাম দুয়োকে যদুপুৰীলৈ। সুৰ নাৰীগণ মাংগলিক কুৰুলি ধ্বনিৰে জনোৱা বহুদেৱ দৈৱকীৰ বিদায় সম্ভাষণ। Oro,
দৈৱকী হৃদয়ৰ শুভক্ষণ হৃদয়ৰ শুভক্ষণ আৰু দুখ নকৰিবি দৈৱকী